কৰি লৈছিল। সপ্তাহৰ কি প্ৰিয় খাদ্য? কি প্ৰিয় খাদ্য? এনে মই বহুতো বস্তু ভাল পাওঁ, বিশেষকৈ মাংস। এইবিলাকৰ বিষয়ে তোমাৰ এপ্ৰচটো কেনেকুৱা আছে ছ'চিয়েল মিডিয়াত? ছ'চিয়েল মিডিয়া মই ভাল নামটো ইউনিক, মানে এশ মানে এটা ইণ্টাৰেষ্টিং ইউনিক নাম। এই নামটোৰ অৰ্থটো কি, মানে কেনেকুৱা মানে নামটো কিয় লাগিলে নে কি, মানে এই বিষয়ে তোমাৰ মাক সুধিম যেনিবা, তোমাৰ পৰা মই জানিব বিচাৰিছোঁ নামটো আৰু সপ্তাহ। তো গাইজ, বহুদিনৰ অপেক্ষাৰ পিছত ফাইনেলি ৰিজাল্ট দি দিলা এইচ এছ পৰীক্ষাৰ। আৰু মানে কি, আমাৰ বহুত ভাল লাগি আছে, কাৰণ কিয় এইচ এছৰ ৰিজাল্ট আমাৰ টিহুৰ পৰাই এজন ল'ৰাই গৌৰৱ কঢ়িয়াই আনিছে। নাম হৈছে, তেওঁৰ নামটো হৈছে সপ্তৰ্ষী কলিতা, আৰু টিহুৰ তেওঁ ল'ৰাজন আৰু পঢ়িছিলে কৃষ্ণকান্ত সন্দিকৈ। কৃষ্ণকান্ত সন্দিকৈ পঢ়িছিলে আৰু ছেকেণ্ডাৰীত পৰা পঢ়িছিলে আৰু ন নম্বৰ স্থান লাভ কৰিবলৈ সক্ষম হৈছে অংকুৰে কোৱাৰ দৰে। আৰু অংকুৰ, এতিয়া আমি সপ্তৰ্ষীহঁতৰ ঘৰত যাম। অলপমান মনটো অলপ ভয় লাগি আছে, কিবা কয় কেনেবা কয়, আৰু ইমান তাৰমানে আৰু বুদ্ধি থকা চলি আৰু যদি কিবা কানি যদি কৈ দে মই যদি নৰো, মানে মনটো অলপ ভয় লাগি আছে। তো তুমি কি ক'বা? কি ক'বা মানে এতিয়া যাই কিনে সুধো কি কয় কি নকয় সকলোবিলাক, সেইকাৰণে ভিডিঅ'টো কণ্টিনিউ কৰি দিওঁ। বহুত ভাল লাগিছে আৰু আজি এইচ এছৰ ৰিজাল্ট ঘোষণা কৰিছে আৰু সুনাম কঢ়িয়াই আনিছে। বিজ্ঞান শাখা কঠিন এটা শাখা আৰু এই শাখাটোত সুনাম কঢ়িয়াই আনিছে আৰু অসমৰ ভিতৰত নৱম স্থান দখল কৰিবলৈ সক্ষম হৈছে। আৰু মোৰ লগত আছে ভাইটি, তেখেত তেওঁ বুলিয়ে কৈছোঁ, ভাইটি আছে আৰু ভাইটিৰ লগত মই পোনে পোনে কথা পাতিম। তো ভাইটি কেনেকুৱা, কি খবৰ? বহুত ভাল লাগিছে আজি এনেকুৱা নাম কৰিব কঢ়িয়াই আনিব পাৰিছোঁ, বহুত ভাল লাগিছে। বহুত ভাল লাগিছে। তুমি সকলোতো সুধেই যে কিমান ঘণ্টা তুমি পঢ়ি আছা বা এনেকুৱা, কিন্তু মোৰ কথাটো অলপ বেলেগ হ'ব। বেলেগ মানে কি, মানে ঘণ্টাটো দৰকাৰ নে কোৱালিটি অফ ষ্টাডি, যিটো মানে কেনে কোৱালিটি পঢ়িব লাগিব, ধৰা দুই ঘণ্টা পঢ়িলেও ভালকৈ বা বহুত ঘণ্টা পঢ়িব লাগে নেকি, তুমি কি ভাবা? মই ভাবো কি বেছি ঘণ্টা পঢ়াৰ দৰকাৰ নাই, যিখিনি সময় পঢ়ো সেইখিনি যদি মন দি পঢ়ো, পুৰা কনচেনট্ৰেটেড হৈ পঢ়ো, সেইটো সবাতকৈ বেছি লাভৱান হয়। লাভৱান হয়। আৰু তোমাৰ মটিভেশ্যন কি, মানে তোমাৰ কেনেকুৱা মটিভেশ্যন আছিল? আৰু তোমাৰ বিষয়ে মই অকণমান অধ্যয়নো কৰিছোঁ, মানে ৰিচাৰ্চ কৰিছোঁ কি তোমাৰ মেট্ৰিকত অকণমান মানে তুমি ৰেংক নাপালা, তাৰ কাৰণে তোমাৰ তাৰমানে এইবাৰত তোমাৰ কেনেকুৱা ধৰণৰ কি বস্তুটো, মানে ৰেংক নোপোৱাৰ বাবে বহুত বেয়া লাগিছিল, সকলোৰে লাগিব, আৰু সেইবাবে সেইটো এটা মটিভেশ্যন হিচাপে লৈছিলোঁ। আৰু সেইটো মটিভেশ্যন হিচাপে লৈ এইবাৰ যে এটা কিবা ৰাখিব লাগিব, সেইমতে মই অধ্যয়ন কৰি গৈছিলোঁ। সেইমতে অধ্যয়ন তুমি কৰি গৈছিলা। আৰু বৰ্তমান সময়ত খুবেই জনপ্ৰিয় আমাৰ ছ'চিয়েল মিডিয়া হওক, হোৱাটছআপ হওক, ইনষ্টাগ্ৰাম হওক বা ফেচবুক হওক, বিভিন্ন এনে ধৰণৰ, গতিকে এই এইবিলাক বস্তুৱে আমাৰ পঢ়াৰ ক্ষেত্ৰত ডাইৰেকশ্যনটো, মানে কি আমাৰ যিটো এপ্ৰ'চ এইবিলাকৰ বিষয়ে, তোমাৰ এপ্ৰ'চটো কেনেকুৱা আছে ছ'চিয়েল মিডিয়াত? ছ'চিয়েল মিডিয়া মই হোৱাটছএপৰ বাহিৰে বেলেগ ইউজ নকৰোঁ, কিন্তু ছ'চিয়েল মিডিয়াৰ ইউজো বহুত আছে, কাৰণ আমি যিবিলাক নিউজ এডুকেশ্যনৰে বহুত নিউজ আমি ছ'চিয়েল মিডিয়াতে পাব পাৰোঁ, কিন্তু যিহেতু নিগেটিভ চাইডো আছে, সেই নিগেটিভ চাইডটোৰ পৰাহে আমি দূৰত থকা উচিত, নিগেটিভ চাইডটোৰ পৰা দূৰত থকা উচিত। আৰু তোমাক মই এটা কথা সুধিব পাৰিছোঁ, তুমি হোৱাটছএপ ইউজ কৰিব বুলি কৈছা যে হোৱাটছএপত যিবিলাক লকডাউনত খুব মানে খুব মানে বহুত প্ৰব্লেমত আছিলে লকডাউনত, কিছুমানে হয়তো পঢ়িব পৰা নাছিলে ভালদৰে বা অনলাইন ক্লাছ নহৈছিলে, বিশেষকৈ স্পেচিয়েলি আমি টকিং এবাউট মানে গভমেণ্ট স্কুল, তো এইবিলাকৰ বিষয়ে কি ক'বা, যে নিজে ছেল্ফ ষ্টাডিত বেছি গুৰুত্ব দিব লাগে নে কেনেকুৱা, কাৰণ তুমি কি ক'বা? আজিকালিতো ইউটিউব ইউটিউবৰ এডুকেশ্যন প্লেটফৰ্মটো বহুত ভাল হৈছে, আৰু ইউটিউবত বহুত টিচাৰ এনে আছে ফ্ৰী এডুকেশ্যন প্ৰভাইড কৰি আছে। চ' এটা স্মাৰ্টফোন হ'লে লকডাউনত ছেল্ফ ষ্টাডি কৰি ইউটিউবৰ পৰা শিকিয়ে চব কৰি ল'ব পাৰি। আৰু তোমাৰ এই ক্ষেত্ৰত তুমি ক্ৰেডিটটো কাক দিব বিচাৰিবা, তোমাৰ মা দেউতাক, তোমাৰ নিজৰ বা তোমাৰ শিক্ষাগুৰিক তুমি কাক দিবা ক্ৰেডিট? ক্ৰেডিট মা দেউতা, শিক্ষকসকল আৰু নিজকেও দিব বিচাৰিছোঁ, নিজেও কষ্ট কৰিছোঁ আৰু তেওঁলোকেও বহুত কষ্ট কৰিছে মোৰ লগত, আৰু আজি তাৰ ফলাফলো পাইছে সেইমতে। বিদ্যালয়ৰ পৰা তুমি কি মানে কি ক'বা, বিদ্যালয়ৰ পৰা কিমানখিনি তোমাক মানে হেৰি কৰিছে বা কেনেকুৱা তাৰে পৰিৱেশটো কেনেকুৱা বুলি তুমি ভাবা? বিদ্যালয়ৰ পৰিৱেশটো বহুত ভাল, আৰু বিদ্যালয়ৰ পৰা যথেষ্ট সঁহাৰি পাইছোঁ, বহুত সহায় কৰিছে তেওঁলোকে, বহুত আগবঢ়াই নিয়াত বহুত সহায় কৰিছে। আৰু আমাৰ দৰ্শকসকলে এটা কথা জানিব বিচাৰিব যে নামটোৰ ক্ষেত্ৰত তোমাৰ নামটো ইউনিক, মানে এশ মানে এটা ইণ্টাৰেষ্টিং ইউনিক নাম। এই নামটোৰ অৰ্থটো কি, মানে কেনেকুৱা মানে নামটো কিয় লাগিলে নে কি, মানে এই বিষয়ে তোমাৰ মাক সুধিম যেনিবা, তোমাৰ পৰা মই জানিব বিচাৰিছোঁ।
নামটো হল হপ্তৰিখী মানে হাতজন ৰিখী আচ্ছা এই নামটো আসলে মোৰ মমাই মোক দিছিল ৰাখিব লাগে বুলি কৈছিল দুনিয়া নাম বুলি হেখত এটা কথা খুদিম তাৰছত মই মোৰ ভিডিওটো হেক কৰিম যদি আমি যে প্ৰথমৰ পৰা যদি পঢ়ি যাওঁ আৰু যদি সাবজেক্ট যদি কমপ্লিট কৰি যাওঁ এভৰি সিংগল ডে আমি সাবজেক্টটো যদি একদম এটো সারে এমুখি খেলা অমুক কৰিলে তমুক কৰিলে এইটো তুমি কি ভাবা এনেকে পঢ়িলে যদি এটা যদি মানে কি এটা কনসিস্টেন্ট হিচাপত যদি পঢ়া যায় তেতিয়াহ'লে ৰিজাল্টটো ভাল কৰাত আৰু সুবিধা বেছি হয় নিশ্চয় কনসিস্টেন্সিটোতো আটমষ্ট ইম্পৰ্টেণ্ট বস্তু কিন্তু মোৰ ক্ষেত্ৰত সেইটো অলপ প্ৰব্লেম হৈছিল কাৰণ কলেজো বহুত দূৰ সেইবাবে মই মাত্ৰ ডেৰ দুই ঘণ্টা প্ৰতিদিনে দিব পাৰিছিলোঁ কিন্তু বন্ধৰ দিনত যেনেকৈ ৰবিবাৰ সেইটো দিনত মই পূৰা ইউটিলাইজ কৰি লৈছিলোঁ সপ্তাহ প্ৰিয় খাদ্য কি প্ৰিয় খাদ্য এনে মই বহুতো বস্তু ভাল পাওঁ বিশেষকৈ মাংস আৰু বান্ধৱীৰ পাতেৰে বনোৱা মাছৰ মোৰ বিৰাট ভাল পাওঁ বাপৰে একদম জিভাৰ মানে পেলাই দিলে সপ্তাহী তো ভাল লাগিল সপ্তাহীৰ লগত কথা পাতি আৰু সপ্তাহীৰ মাম্মী আছে মাতৃ আছে পোনপ্ৰথমে আপোনাক বহুত ধন্যবাদ জনাম যে আপোনাৰ ল'ৰাৰ এনে ধুনীয়া এটা ৰিজাল্ট হয়তো অকল বজালি নহয় টিহু নহয় সমগ্ৰ অসমত এটা গৌৰৱ আৰু বিশেষকৈ বিজ্ঞানৰ নিচিনা ইমান কঠিন এটা শাখা গতিকে মাক হিচাপে মাতৃ হিচাপে কেনে অনুভৱ ভালে লাগিছে বহুত আনন্দিত হৈছোঁ লগতে কলেজ লগতে সকলো ওচৰ চুবুৰীয়া সকলো লগ বন্ধু সকলোখিনি আনন্দ পাইছে তো ভাই অংকুৰ কেনে লাগিল ফাইনেলি কেনে লাগিল মানে সপ্তৰ্ষীৰ লগত কথা পাতি বহুতে বেছি ভাল লাগিল আৰু যোনটা ভিডিঅ'ত আপোনালোকে দেখিলে কিমান বেছি কি কথা ক'লে আৰু এই ভিডিঅ'টো যদি চাই ভাল পাইছে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু লগতে লাইক কমেণ্ট সেইখিনিও কৰি দিব একদম কৰি দিব